আর যেটো আজি পঞ্চদশ অসম বিধানসভাত বাজেট দাখিল করা হয়েছে। বাজেট দাখিল করেছে বিত্তমন্ত্রী অজন্ত ডানিয়োগে। প্রথম মহিলা বিত্তমন্ত্রী হিসাবে প্রথমখন বাজেট দাখিল করা হয়েছে আর কেবল ছমাহর বাবেহে কিন্তু বাজেট দাখিল করেছে বিত্তমন্ত্রীগে। বাজেট দাখিলের পিছতেই সাধারণ রাইজর মাজত বিভিন্ন প্রতিক্রিয়া দেখা দিছে, বিরোধীও প্রতিক্রিয়া সাব্যস্ত করেছে। কিন্তু এই মুহূর্তে আমি জানিব বিচারিছো মরিগাঁওর সাধারণ জনতাইনো কি কয়, বাজেট সন্দর্ভত কি কয় মরিগাঁওবাসী। আমার সঙ্গে সংযোগ স্থাপন করেছে মরিগাঁওর পর আমার সতীর্থ সাংবাদিক জিন্টু ডেকাই। আমি পুনে পুনে সংযোগ স্থাপন করেছো জিন্টুর সঙ্গে। হয় জিন্টু? অঁ, নিশ্চিতভাৱে কবৰী, যিহেতু কবই লাগিব অসমৰ ইতিহাসত পোনপ্ৰথমবাৰৰ বাবে মহিলা বিত্তমন্ত্ৰীগৰাকী আজি অধিৱেশনত বাজেট দাখিল কৰিছে। কিন্তু এই সময়ছোৱাত দেখিবলৈ পোৱা গৈছে যে আজি যিখন বাজেট আচলতে ধাৰ্য কৰা হ'ল, এই বাজেটখনত সকলোতকৈ বেছি মধ্যবিত্তৰ লোকসকলক বেছিকৈ প্ৰাধান্য দিয়া হৈছে। আৰু ইতিমধ্যে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই তেখেতে ঘোষণা কৰিছে যে 1 টকাও তেওঁ কয় ধাৰ্য নকৰাকৈ তেওঁলোকে আচলতে এইখন বাজেট ধাৰ্য কৰিলে আজিৰ দিনটোত। গতিকে এই সময়ছোৱাত যথেষ্ট সমস্যাৰ কথা, যথেষ্ট মধ্যবিত্ত লোকসকলৰ সমস্যাৰ কথা, ৰাজ্যখনৰ সমস্যাৰ কথা বাজেটত ধৰা হৈছে। বিশেষকৈ যদি ক'ব যাওঁ যে যিসকল আচলতে নিবনুৱাসকলৰ সংস্থাপনৰ কথা উল্লেখ কৰা হৈছে, কৃষি বিপ্লৱৰ কথা ইয়াত কৰা হৈছে, তদুপৰি মথাউৰিকা আদি কৰি পথ নিৰ্মাণৰ কথাও ইয়াত বাজেটখনত ধৰা হৈছে। গতিকে এই সময়ছোৱাত জনসাধাৰণৰ আমি মতামত জানিবলৈ চেষ্টা কৰিম, জনসাধাৰণে কেনেধৰণে তেওঁলোকে লৈছে বাজেটখনক লৈ তেওঁলোকৰ প্ৰতিক্ৰিয়া জানিবলৈ চেষ্টা কৰিম। আমি পোনে পোনে জনসাধাৰণৰ ওচৰলৈ গৈছোঁ, যিহেতু মৰিগাঁৱত আছোঁ এই মুহূৰ্তত। আমি মৰিগাঁও জনসাধাৰণৰ মতামত ল'বৰ কাৰণে চেষ্টা কৰিম, যিহেতু আজি বাজেট দাখিল কৰা হ'ল। এই সময়ছোৱাত আপোনালোকে এমতে কি প্ৰতিক্ৰিয়া প্ৰকাশ কৰিব? চাওক, প্ৰথম কথা হৈছে যে আজি অসম চৰকাৰে যিখন বাজেট, ছমাহৰ কাৰণে যিখন বাজেট ঘোষণা কৰিছে, সেই বাজেটখনত আমি অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে ইয়াৰ কিছু ভাল পদক্ষেপো দেখিছোঁ। কিন্তু কথাটো হ'ল যে কাম কৰিবলৈ সদায় পইচা লাগিব। এতিয়া কথাটো হৈছে অসম চৰকাৰৰ হাতত কিমান পইচা আছে, প্ৰথম কথা সেইটো আহিব। যে আজি কাগজ এখন আজি বাজেটখনত কৈ দিলে 1,07,000 কোটি টকীয়া বাজেট দিছে, কিন্তু আমি সকলোৱে জানে যে অসম চৰকাৰে ইতিমধ্যে ধাৰাটো অসম চৰকাৰখন পুত গৈ আছে বহুত। তো গতিকে যদি চৰকাৰখনে কৰিব পাৰে কামখিনি, ৰাইজ উপকৃত হ'ব। যদি কৰিব নোৱাৰি, যদি এনে যদি ঢোল তাম বজাইছে, তেতিয়াহ'লে ৰাইজৰ পৰা নিশ্চয় ধিক্কা খাব। হয়, আজি খুব সুন্দৰভাৱে জ্যোতি সংগীতেৰে আমাৰ অসমৰ প্ৰথম মহিলা বিত্তমন্ত্ৰীয়ে বাজেট অধিৱেশন বাজেট দাখিল কৰিছে। ভালেই লাগিছে, বিভিন্ন ধৰণৰ যোগাত্মক কিছু চিন্তাধাৰা চৰকাৰে দাঙি ধৰিছে, সেইমতে যদি কৰিব পাৰে এইটো ভালেই কথা। যেনেকৈ ধৰি লওক আমাৰ শিক্ষাখণ্ডটো প্ৰায় 1,00,000 নিবনুৱা সংস্থাপন দিয়াৰ কথা কৈছে, তাৰপিছত সৈন্য সহনশীলতাৰ কথাটো কৈয়ে থাকে। বিশেষকৈ মৰিগাঁও জিলাত যিহেতু এটা ডাঙৰ ইছ্যু জাগীৰোড পেপাৰ মিল কাগজ কলটো, সেই বিষয়টোৰ ওপৰত কি ধৰণৰ তেওঁলোকৰ চিন্তা সেইটো আজিলৈকে স্পষ্ট হৈ উঠা নাই। আৰু মৰিগাঁৱত এখন মেডিকেল কলেজ হ'ব বুলি কৈছে, আমি ইয়াৰ আগন্তুক দিনত এই বিষয়ে আমি অবজাৰ্ভ কৰিম যে এই বস্তুটো তেওঁলোকে কথাই কিমানখিনিলৈকে আগুৱাই লৈ যাব পাৰে, যি ধৰণে আজি কথা ক'লে সেই বিষয়ে আমি আমাৰ দৃষ্টি থাকিব। আৰু যিহেতু সমগ্ৰ অসমতেই 6খনকৈ বিশ্ববিদ্যালয় আৰু 5খনকৈ মেডিকেল কলেজৰ কথা কৈছে, গতিকে বিশ্ববিদ্যালয়ৰ ক্ষেত্ৰত চৰকাৰে কি ধৰণৰ পদক্ষেপ লয় সেয়া কিন্তু আমি ছাত্ৰ সন্থাৰ পৰা ছাত্ৰসকলে আমি খুব চোকা দৃষ্টি ৰাখিম সেই ক্ষেত্ৰত। আৰু বিভিন্ন মধ্যবিত্ত শ্ৰেণীৰ লোকৰ কাৰণে বিভিন্ন ধৰণৰ আঁচনিসমূহ ফলপ্ৰসূ কৰিব বুলি আমি আশাবাদী। আৰু যিহেতু মহিলা বিত্তমন্ত্ৰী, মহিলা প্ৰথম মহিলা অসমৰ, তেখেতে মহিলা এম্পাৱাৰমেণ্ট বা মহিলা সবলীকৰণৰ কাৰণে যিখিনি তেখেতৰ পৰা মহিলাসকলে আশা কৰিছে, আমি ভাবিছোঁ যে অসমৰ মহিলাসকল আগন্তুক দিনত সুৰক্ষা হ'ব। আৰু বিশেষকৈ যি ধৰণৰ ধৰ্ষণ কাৰ্যৰ যি ধৰণে ৰাজ্যখনৰ বিভিন্ন প্ৰান্তত সংঘটিত হৈছে, সেইখনৰ কাৰণে এখন খুব কঠোৰ এখন আইনৰ অসমত বলবৎ কৰিবলৈ খুব বেছি প্ৰয়োজনবোধ আমি কৰোঁ। গতিকে আমি ভাবোঁ যে মহিলাসকল সুৰক্ষিত থাকক, আৰু হয়তো এজনী ইয়াতকৈ ভালকৈ হয়তো বিত্তমন্ত্ৰী যিহেতু মহিলা, হয়তো ইয়াতকৈ ভালকৈ তেখেতে মহিলাৰ বিষয়ে আমাতকৈ বেছি তেওঁ বুজি পাব যে তেওঁলোকে মহিলাসকলে কি ধৰণে সুৰক্ষা অসমত প্ৰদান কৰিব পাৰি আগন্তুক দিনলৈ। গতিকে বাজেটখনৰ কিছুমান বিষয় লৈ পেলাই আমি যথেষ্ট উৎসাহী। আমি আগন্তুক দিনক এই বিষয়সমূহ আমি আমাৰ দৃষ্টিগোচৰ হ'ব যে তেওঁলোকে বিষয়সমূহ কি ধৰণে আগুৱাই লৈ যায়, আৰু কথা কোৱা মতে যদি কাম কৰে তেতিয়াহ'লেতো যথেষ্ট ভাল কথা। আৰু যিহেতু কৈছে এডুকেশ্যন ছেক্টৰত ল'ৰা ছোৱালীবিলাকে যিহেতু আজি দুবছৰ ক'ভিড সংক্ৰান্ত কালত প্ৰায় ডিজিটেল মাধ্যমৰ পৰা বিভিন্ন ছাত্ৰ ছাত্ৰী বিৰত থাকিবলগীয়া হৈছিলে, তেওঁলোকৰ পঢ়া শুনা কমপ্লিটলি পিছ পৰি থাকিল। একাংশ শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীয়ে তেওঁলোকৰ পঢ়া শুনাত আগলৈ যাবলৈ সক্ষম হৈছে। কিন্তু যিমানখিনি আপোনাৰ জৰিয়তে জানিব পাৰিলোঁ যে মৰিগাঁওবাসীয়েনো কি কয় বাজেট সন্দৰ্ভত, যে বাজেট দাখিল কৰা হৈছে বাজেট সন্দৰ্ভত মৰিগাঁওবাসীৰ প্ৰতিক্ৰিয়া আমি জানিব পাৰিলোঁ। এই মুহূৰ্তত আমি আপোনাক ধন্যবাদ জনাইছোঁ।